লাইভ সেশন এটাত ইউইনত ডাটা এন্ট্ৰি কৰাৰ কাৰণে প্ৰথমতে আপোনালোকে নিজৰ আইডি পাসওয়ার্ড ব্যৱহাৰ কৰি লিংক খুলি ল'ব লাগিব আৰু ইয়াতে সেশন সাইটটো ক্লিক কৰিব লাগিব তাৰ পিছত যেতিয়া আপুনি দেখিব তাত দেখিব স্টাৰ্ট সেশন মাৰাৰ লগে লগে কনফাৰ্ম ইয়েস অৰ নো ইয়েস কৰাৰ লগে লগে আপোনাৰ সেশনটো ক্ৰিয়েট হৈ গ'ল ইয়াত দেখিছে ওপৰত এন্ড সেশন লিখা আছে তাৰমানে অলৰেডি আপোনাৰ এইটো সেশনটো অন হৈ গ'ল এটা মানে গ্ৰীন কালাৰৰ ডট আহিছে ইয়াতে সো ইয়াত দেখিব আপোনালোকে যে যিখিনি মানুহ আপোনাৰ প্ৰি ৰেজিষ্ট্ৰেচন কৰা আছিল এই প্ৰি ৰেজিষ্ট্ৰেচন কৰা মানুহখিনিৰ নাম ইয়াতে আপুনি দেখা নাপাব আপুনি এটা এটা কৈ অৰ্থাৎ যিজন বাচ্চা বা মানুহ ইয়াতে ভ্যাকচিনটো ল'ব আহিব প্ৰথমতে সেই বাচ্চাজনৰ মোবাইল নাম্বাৰটো আপোনালোক সংগ্ৰহ কৰি পেলাই ইয়াতে আপুনি কি কৰিব লাগিব প্ৰথমতে ফিল্টাৰ যাব লাগিব আৰু ফিল্টাৰত সার্চ বাই অপশনত প্ৰথমতে ক্লিক কৰক ইয়াত দেখিব মোবাইল নাম্বাৰ দিয়া আছে সো ইয়াতে মোবাইল নাম্বাৰটো এন্ট্ৰি কৰক আৰু মোবাইল নাম্বাৰটো এন্ট্ৰি কৰাৰ পিছত আপোনালোকে যেতিয়া ইয়াতে এপ্লাই কৰি দিব এপ্লাই কৰাৰ লগে লগে সেই মোবাইল নাম্বাৰটোৰ এগেইনষ্টত থকা যিজন মানুহ সেই মানুহজন বা বাচ্চাজনৰ নামটো ইয়াতে আহিব ইয়াত হয়তো দুটা তিনটাও এন্ট্ৰি হৈ থাকিব পাৰে কিন্তু প্ৰথমতে আপুনি যাক ভ্যাকচিনেট কৰিব সেই মানুহজন যেনে ইয়াতে একজন বাচ্চা আহিছে তেওঁক ভ্যাকচিন কৰিব লাগে তাৰ কাৰণে এই যেটো প্লাস চিন আছে প্লাস চিনটোত ক্লিক কৰিব লাগিব লগে লগে প্লাস চিনত ক্লিক কৰাৰ পিছত যিজন বাচ্চাৰ নাম আছে তাতে ক্লিক কৰি দিয়ক আৰু ইয়াতে ক্লিক কৰাৰ পিছত ইয়াত দেখিব দুটা অপচন আছে ম্যানুয়াল ভেৰিফিকেশন আৰু আধাৰ ইকেৱাইসি আপোনালোক আধাৰত যাব নালাগে ম্যানুয়াল ভেৰিফিকেশনলৈকে যাওক আৰু ইয়াত যিখিনি কথা দিয়া আছে একো চুব নালাগে জাস্ট ওপৰলৈকে যাওক আৰু তাত দেখিব কন্টিনিউ ক্লিক কৰি দিয়ক কাৰণ একনিট আপুনি কৰিব লগা একো নাই কেৱল কন্টিনিউ কৰিব লাগিব সো কন্টিনিউ কৰোতে ইয়াত কি লিখিছে বাকিখিনি লিখাই আছে ইয়াত কেৱল ইয়াৰ অফ বাৰ্থ লিখা আছে মানে বাচ্চাটোৰ জন্ম কেৱল সনটো লিখিব লাগে তাৰিখটো লিখিব নালাগে সো যেহেতু বাচ্চাটোৰ জন্ম সনটো আমি অলৰেডি জানোৱে গতিকে তাত অকল সনটো আমি লিখি দিছো ইয়াৰ পিছত কন্টিনিউ আৰু কন্টিনিউ কৰাৰ পিছত ইয়াতে মেম্বাৰ ভেৰিফাইড সাকসেসফুলি আহিছে সো ইয়াত একো কৰিব লগা নাই কেৱল কন্টিনিউ কৰিব লাগিব ইয়াত লিখিব লগা কোনো কথা ইয়াত নাই সো কন্টিনিউ কৰি দিয়ক কন্টিনিউ কৰাৰ পিছত এই বাচ্চাজনৰ যেটো সেশন সাইটত ভ্যাকচিন দিয়া হৈছে এটো ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত কি ভ্যাকচিন পাব ইয়াতে গটেখিনি ডিসপ্লে হৈ যাব সো আমি প্ৰথমতে OPV ক্লিক কৰিছো ইয়াত দেখিছে এনে আহিছে 1 2 3 টুত অনলি OPV বুষ্টাৰটোত মানে এলিজিবল আহিছে সো তাত ক্লিক কৰিব লাগিব ইয়াৰ পিছত আহিব মিজলছত MR মানে মিজলছ এণ্ড ৰুবেলা MR 1 টো অলৰেডি পাইছে সো 2 টুত ক্লিক কৰিব লাগিব ইফালে জেইড 1 পাইছে জেইড 2 টো এলিজিবল হৈছে তাৰ পিছত ডিপিটিত ইয়াৰ ডিপিটি বুষ্টাৰটোত ক্লিক কৰিব লাগিব যেটো এলিজিবল দেখাইছে ভিটামিন এ এর সেকেন্ড ডোজ এটি এলিজিবল দেখাইছে সো ইয়াত দেখিছে যিখিনি বাচ্চাটোৱে পাব লগা ভ্যাকচিন আছিল গটেখিনি এলিজিবল দেখাইছে আৰু সেই এলিজিবল কৰাৰ পিছত ক্লিক কৰিব লাগিব তো ইয়াত আপুনি চাব পাৰে যে যিখিনি ক্লিক কৰিছে সেইখিনি সঠিকমতে আছে নে নাই কিবা কাৰণত যদি সন্দেহ হৈছে যে আপুনি ভুলকে কিবা কৰিছে তেতে ইয়াতে যে কাৰ চেন্টাল আছে লেফট সাইডত তাত ক্লিক কৰি আৰু ব্যাক হৈ আৰু কাৰেকচন কৰিব পাৰে সো ইয়াত ঠিকই আছে সো ভ্যাকচিনেট মেম্বাৰ গটেখিনি ঠিক হোৱাৰ পিছত আপোনালোকে বাচ্চাজনক যে ভ্যাকচিনেট কৰিছে ক্লিক কৰি দি দিয়ক ক্লিক কৰাৰ লগে লগে মেম্বাৰ ভ্যাকচিনেটেড সাকসেসফুলি অৰ্থাৎ এই বাচ্চাজন এতিয়া সঠিক ৰূপত মানে ভ্যাকচিনেট হৈ গ'ল ডাউনলোড একনলেজমেন্ট যদি আপুনি ভাবে যে মই বাচ্চাটোৰ এতিয়া মানে সাৰ্টিফিকেটখন ডাউনলোড কৰিম তেতিয়া তাত ক্লিক কৰিব পাৰে কিন্তু এইখিনি আপুনি কৰিব লাগে বুলি মই নাভাবো কাৰণ সময় নাথাকিব কিন্তু